Hello, বন্ধু মুনা হল পছন্দাস আপোনালোকে চাই আছে টেক অখম তো বলক ভিডিওটো বেছি পলম নকৰি ভিডিওটো আৰম্ভ কৰো প্ৰথমটো নিউজত আহো যে PUBG জুৱাকালি নিউজটো কৈছো যে PUBG আহি আছে PUBG ইণ্ডিয়াত পুনৰ আহি আছে যেহেতু PUBG আৰু ফাউজি দুটা একেটে দুটা আহিব বুলি মই জুৱাকালি নিউজত কলো এতিয়া PUBG টো সাক PUBG এটা টেপ টেপ ওয়েবসাইট এটা আছে হেই ওয়েবসাইটৰ ৰেজিষ্ট্ৰেচন প্ৰি ৰেজিষ্ট্ৰেচন বুলি মানে দেখুৱাই আছে তাতে ফাউজিও যো প্ৰি ৰেজিষ্ট্ৰেচনতে আছে তো PUBG আপোনাৰ পপুলৰিটি আছে বৰ্ণ আপোনাৰ PUBG অকমান হাই ৰেংকত আছে PUBG ৰেজিষ্ট্ৰেচন হৈছে আপোনাৰ 2 লাখ মান ৰেজিষ্ট্ৰেচন হৈ গল কিন্তু ফাউজি যোনটো ৰেজিষ্ট্ৰেচন আছে এতিয়াও 6000 registration হৈ আছে এতিয়া সাউ PUBG যেতিয়া ইন্ডিয়া রিলিজ হ'ব স্পেশাল যোনটো অফিশিয়াল রিলিজ হ'ব কোৱাৰ পিছত সাউ PUBG আৰু 4G যুদ্ধ হ'ব আৰু PUBG ৰ ৰিলেটিভ আৰু এটা মানে নিউজ উলাই আহিছে যেহেতু PUBG বহুতো প্লেন আছে মানে ইন্ডিয়াত বহুত প্লেন আছে PUBG ৰ ই-স্পোর্ট টুৰ্ণামেণ্ট হ'ব বুলিও মানে হেতে মানে প্ল্যানিং কৰি ৰাখিছে ইন্ডিয়াত স্পেশালি ইন্ডিয়াৰ কাৰণে আৰু তো PUBG এতিয়া বহুত ধৰণৰ প্লেনিং কৰিলেও মানে কি হ'ব আগত পাবজিটো আহি ল'ব লাগিব না তাৰপিছত আহিলেহে বাকীখিনি মানুহে খেলিব যিহেতু তাৰপিছত ই স্পৰ্ট ইভেণ্টত মানুহে ৰেজিষ্ট্ৰেচন কৰিব পাৰিব পাৰ্টিচিপেট কৰিব পাৰিব তো পাবজিয়ে মানে ফিউচাৰৰ কাৰণে মানে ই স্পৰ্ট ইভেণ্টৰ কাৰণে পাবজি ৰিলেটিভ এটা আৰু এখন নিউজ ওলাই আহিছে যে পাবজিৰ ই স্পৰ্ট টুৰ্ণামেণ্ট ইণ্ডিয়াত মানে ইন ফিউচাৰত মানে ৰাখিব মানে পাবজি তৰফৰ পৰা ই স্পৰ্ট ইভেণ্ট এটা ৰাখিব তাৰ প্ৰাইজ মানি আপোনাৰ 6 কৰোৰ প্ৰাইজ মানি এনেকুৱা থাকিব আৰু যিবোৰ ইমপ্লয় মানে সিহঁতে ল'ব মানে যোনবোৰ পাবজি যেতিয়া ইণ্ডিয়াত স্পেচিয়েলি ইণ্ডিয়াত যেতিয়া চব ডেটাখিনি ইণ্ডিয়াত ৰাখিব যিহেতু তো সিহঁতৰ যোনটো মানে আমাৰ ইণ্ডিয়াৰে ভাল কাৰণ ইণ্ডিয়াত বহুত বহু ধৰণৰ মানে প্ৰব্লেম আছে যে ইমপ্লয়মেণ্ট চাকৰি তাকৰি নাপায় তো সেই মানুহবোৰে মানে যেতিয়া ইণ্ডিয়াত যেতিয়া পাবজিটো লঞ্চ হৈ যাব তেতিয়া বহুত ধৰণৰ কাম পাব সেই কামত মানে মেক্সিমাম হাই ৰেংকৰ মানে মানুহখিনিক 2 লাখ টকা লোকে মানে দিব আৰু এতিয়া আপেলত আপেলৰ মানে কিনি দিব লাগিব মানে আপেলৰ মানে নতুন নিউজখন ওলাই আহিছিল কাৰণটো মানে তাৰ মানে 9টা কম্পনেণ্টছ মানে কিছুমান বস্তু পাৰ্টছখিনি 9টা পাৰ্ট চাইনাৰ পৰা ইণ্ডিয়াত মানে ইম্পৰ্ট কৰি আছে মানে তাৰপৰা চাইনাৰ পৰা ইণ্ডিয়াত লৈ আহি আছে আপেলৰ মানে যিবোৰ কম্পনেণ্টছ থাকে সৰু সুৰা বস্তুবোৰ সেইবোৰ চব ফেক্টৰীখিনি চাইনাৰ পৰা ইণ্ডিয়াত লৈ আহি আছে এপেলে এল জিৰ তৰফৰ পৰা নতুন নিউজ এটা ওলাই আহিছে কি এল জি ইণ্ডিয়াত মানে এল জিয়ে মানে আনকমন বস্তু মানে ইনোভেশ্যনটো অকণমান আনকমন তো এল জিয়ে মানে নতুন মানে ইনোভেশ্যনটো লৈ আহিছে এল জি ষ্টাইলো 7 বুলি তো ইণ্ডিয়াত মানে লঞ্চ হ'ব তাৰ অকণমান ৰেণ্ডাৰ ওলাই আহিছে আপোনালোকে চাব পাৰিব এল জিয়ে মানে আনকমন ইনোভেশ্যনটো কৰি থাকে তো এতিয়াও মানে নতুন ডিজাইন এটা লৈ আহিছে আপোনালোকে চাওক ৰিলিজ হ'ব ৰিলিজ হ'লে আপোনালোকে গম পাব নিশ্চয় ৱাৱেৰ তৰফৰ পৰা এটা নতুন নিউজ ওলাই আহিছে কি ৱাৱেৰ মেট এক্স টু আৰু চি ডি চি এ এন ফিফটি সেই দুটা ফল্ডেবল ফোন মানে ওলাই আহিছে ৰুমাৰ্চ হয় ইণ্ডিয়াতো বাৰু 1.5 বছৰ হৈ গ'ল বাৰু লঞ্চ হোৱা নাই কাৰণ যিহেতু GMS বেন হৈ আছে ইণ্ডিয়াত মানে নহয় মানে এইটো আপোনাৰ ৱাৱে মানে কোম্পানী সেইটো চাইনাৰ কোম্পানী যিহেতু হয় তো তাতে বেন হৈ আছে চাওঁ এতিয়া ইণ্ডিয়াত ৰিলিজ হোৱা নাই যিহেতু আহিলে দেখা পাম বাৰু ৱানপ্লাছৰ পৰা নতুন এটা নিউজ ওলাই আহিছে কি ৱানপ্লাছ আপোনাৰ 6 ৱানপ্লাছ 6T ৱানপ্লাছ 7 and 7T আৰু ৱানপ্লাছ 8T সেই এইকেইটা মোবাইলত মানে আপোনাৰ নতুন এটা আপডেট আহিব তো সেই আপডেটত মানে কি হ'ব আপোনাৰ যোনটো মানে ৱানপ্লাছে মানে এটা জগাত মানে চব জগাত নহয় কিছুমান জগাত মানে সিহঁতে চাৰ্জিং ষ্টেচন এটা বহাব তো সেই ষ্টেচন বহালে তো আপোনাৰ মোবাইলৰ ডিভাইচত এটা আপডেট আহিব সেই আপডেটৰ থ্ৰ' দি আপুনি আপোনাৰ মোবাইলৰ যোনটো ব্লুটুথৰ যোনটো কানেক্টিভিটি থাকে সেই কানেক্টিভিটিয়ে নিজে চাৰ্চ কৰিব যে ওচৰে পাজৰে কোনোবা চাৰ্জিং ষ্টেচন আছে নে নাই যদি থাকে আপুনি তালৈ গৈ আপুনি মোবাইলটো চাৰ্জ দিব পাৰিব এই চিষ্টেমটো আপোনাৰ ৰোলআউট হ'ব অফিচিয়েলি এতিয়ালৈকে ভালকৈ খবৰটো অহা নাই অকণমান জাষ্ট ৰুমাৰ্চ পাইছোঁ তো আপোনালোকক এতিয়া ওলাই আহিছে চাওমি চাওমিৰ
অখায় আপুনি গম পায় Redmi চাচেরা ভাই আপোনাৰ Poco M2 Pro মানে Poco Poco X3 Poco F1 তো মানে Poco আৰু অল ইন ওয়ান আৰু Poco তো Redmi হয় তো Redmi আপোনাৰ 7 and 7S তো এটা হেই আপডেট এটা আহিছে রোল আউট হৈছে আপোনাৰ MIUI 12 তো আপডেট কৰক আৰু MIUI 12 মজা লাগে আহু আকো Redmi রে ককাই ভাইটি Poco M3 মানে লঞ্চ হ'ব ইণ্ডিয়াত নহয় বাৰু এটো গ্লোবালি লঞ্চ হ'ব তো অকমান কিছমান পিকচাৰ অকমান লিক হৈছে তাৰ যোনটো কেমেৰা ডিজাইনটো অকমান ভালে আছে ভালে লাগিছে মোক আৰু তাৰ যোনটো বেক ডিজাইনটো অকমান ভাল লাগিছে অকমান ইউনিক হ'ব লাগে যেহেতু জি বিখেকে যেহেতু Poco প্ৰায় ভাগি ৰিব্ৰেণ্ডেড হয় তো এতিয়া চাও Poco গ্লোবালি লঞ্চ হ'ব ইণ্ডিয়াত নহয় গ্লোবালি লঞ্চ হয় তো গম পাম বাৰু আপোনালোকে দেখা পাব Realme offer করে এটা Realme 7 5G যোনটো আছে Dimensity based processor হয় Dimensity 1000U বুলি এটা processor হয় তো এই processorত আপোনাৰ ইউৰোপত লঞ্চ হৈ গল তো ইউৰোপৰ দামটো হল আপোনাৰ 24600 আৰু তাতে ইণ্ডিয়াত আহিলে 20000 যদি কমত আহে বা 20000ৰ ভিতৰত আহে তো ভাল হ'ব Dimensity based যেহেতু এটা লোকে 5G এটাও Dimensity based 5G মোবাইল এটা লোকে ইণ্ডিয়াত লঞ্চ হোৱা নাই ভালে ভাল হ'ব আমাৰ কাৰণে সকলো কাৰণে ইয়াৰফোনৰ নিউজ মানে স্কাল কেন্দি নামৰ এটা কোম্পানীয়ে মানে এটা ইয়াৰফোন লঞ্চ কৰিছে তো ইয়াৰফোনত আপোনাৰ ড্ৰাইভাৰ হ'ল আপোনাৰ 40mm ড্ৰাইভাৰ হয় দাম আপোনাৰ 12,999 টকা তো ধৰিব গ'লে 13,000 টকাই মানে 40 ঘণ্টা বেটাৰী বেকআপ আছে ভালে আপোনালোকে যদি চাই আপোনালোকে ভালে আছে শুনিও ভাল পাব তো বন্ধু আজি লৈ সমাপ্ত নিউজ তো বাই বাই টাটা সায়োনারা